ওই হোলা হোলা শুনচোন কি হলনো ইমান কৈ এটা পাৰিছে যে আমাৰ বিকিৰ বয়স কিমান হলনো বাৰু একুৰি ছয় সাতমান চুলে চাগে হল হল বুঝিছ তাৰ বিয়াখন পাতি দিবৰ হল তাক সুধিবিচোন তাৰ কোনোবা পচন্দৰ আছে নেকি অৱশেষত খুৰীয়েকৰ জেৰাত বন্দী হৈ বিকে হৈ কাঢ়িলে তিমন এক নং সৰুপথাৰ গাঁৱৰ নিবাসী শ্ৰীযুত মিত্ৰদেৱ ফুকন আৰু শ্ৰীযুতা ৰুণু ফুকনৰ বৰকন্যা ডিম্পী ফুকনৰ সৈতে তাৰ মনৰ মিল এদিন ছোৱালী চোৱাৰ উদ্দেশ্যৰে ককায়েক নয়নমণি বৌয়েক মেঘালী আৰু বায়েক মাতু ভিনীয়েক মৃদুলৰ সৈতে লগ হৈ ফুকনদেৱৰ চৰাঘৰ আলহী হ'লোঁ তেওঁলোকৰ সাদৰী কোমল মৰম চেনেহবোৰ ভাল লাগিল সময় বাগৰিল দুয়োঘৰা বুজাবুজিত এদিন মাঘৰ হিম চেচাইটি পুৱাত মিতিৰে কুটুমে গৈ ফুকনদেৱৰ পহাত কইনা বিচাৰি শৰাই এখন নিবেদিলোঁ পৰ্দাৰ ফাকেৰে জুমি চাই থকা ডিম্পীক চকুটি বেটা মাৰি আইতাকে ৰাইজৰ উদ্দেশ্যে ক'লে মই এনেই বুঢ়ী নাচনী তাতে আকৌ মোৰ নাতিনীৰ বিয়া আইহতীও উৰুলিয়ে জুলুকা দিয়া আৰু লগে লগে কেলেণ্ডাৰত মেৰ খাই পৰিল এটি শুভদিন ফাগুনৰ 24 তাৰিখ ইংৰাজীৰ লেখেৰে 9 মাৰ্চ 2023 চন এতিয়া তেন্তে গম পালেই নহয় বিয়াৰ দিনটো কামৰ অজুৱাত দেখাই বিয়ালৈ নহাকৈ নাথাকিব কিন্তু বিয়াঘৰৰ হৈ বিকি সন্দিকৈ দৰা প্ৰদীপ সন্দিকৈ ততায়েক শুৱলা সন্দিকৈ খুৰীয়েক নয়নমণি আৰন্ধৰা ককায়েক মেঘালী আৰন্ধৰা বৌয়েক তন্ময় আৰন্ধৰা ভতিজা মৃদুল গগৈ ভিনীহেক উৰ্মি গগৈ বায়েক উপকুল গগৈ ভাগিন ৰভাতলী নিষ্পজা খুমটাই তিনিআলি অভ্যৰ্থনাৰ সময় দুপৰীয়া 12 বজাৰ পৰা আবেলি 8 বজালৈ ধন্যবাদ আচলতে মই কেইদিনমান খুব ভিডিঅ' আপোনালোকক যেনেধৰণে দিব লাগে একদম কণ্টিনিউটি ৰাখি মই দিব পৰা নাই সেইটো কাৰণে মই এটা বিষয়ৰ ওপৰত মানে ব্যস্ত হৈ আছিলোঁ আচলতে মোৰ খোলালীৰ বিয়া আছিল বিয়াখনত মই ব্যস্ত হৈ আছিলোঁ আৰু সেই বিয়াত ব্যস্ত হৈ থকাৰ কাৰণেই ভিডিঅ'বোৰ মই কণ্টিনিউৱাছলি দিব পৰা নাছিলোঁ আৰু এই চিঠিখন মই আজি আপোনালোকলৈ আগবঢ়ালোঁ এটা আনকমন চিঠি মই চেষ্টা কৰিছোঁ মোৰ মিছেছে লিখিছে তাৰপিছতে আমাৰ ৰিয়ান ভাইটিয়ে আবৃত্তি কৰিছে ইয়াতে দুটা ভইচ আছে আমাৰ জিমি বুলি ভণ্টি এজনী আছে তুষ্টি আৰু লাৱণ্য বাইদেউৰ যিটো বুঢ়ীমাকৰ চৰিত্ৰত তেওঁ ভইচ দিছে এইটো এটা আচলতে মোৰ চিন্তাহে এনেকুৱা ধৰণৰ চিঠি সকলোৱে হ'ব লাগে বুলি মই নকওঁ সময়ৰ লগত খোজ মিলাই অকণমান কিবা এটা নতুনত্ব কৰিবলৈ মন গ'ল গতিকে আৰু সেই নতুনত্ব কৰাটোকে গতিকে আপোনালোকক দেখাওঁ বুলি শুনাওঁ বুলিহে আচলতে মই ভিডিঅ'টো দিলোঁ আৰু মোৰ কথা হ'ল এই বিয়াখনত লাগি থাকোঁতে আচলতে আপোনালোকৰ ভিডিঅ'বোৰ দিওঁতে মোৰ আচলতে পলম হৈ গৈ আছিল আজিৰ পৰা মই চেষ্টা কৰিম আপোনালোকক প্ৰতিদিনে ভিডিঅ' দিবলৈ বা এদিন এৰি এদিন হ'লেও দিবলৈ যিমান পাৰোঁ ভালকৈ দিবলৈ এইখন আছিল মোৰ খোলালীৰ বিয়া আৰু এখন চিঠি মই আপোনালোকলৈ আগবঢ়াইছোঁ এতিয়া এখন চিঠিও শুনি লওকচোন এখন মোৰ ভণ্টিৰ বিয়াৰ চিঠি আছিল আমাৰ ৰিয়ানে আবৃত্তি কৰিছিল এদিন কথাৰ মাজতে কথা ওলাল আমাৰ আই মানুহ মানে গিৰিমল্লিকাৰ বাবে হেনো বিয়াৰ খবৰত আহিছে ল'ৰাৰ ঘৰ ডিব্ৰুগড় জিলাৰ ৰাজগড় ৰতনপুৰীয়াত মই অলপ আৱেগিক হৈ ক'লোঁ তাই পঢ়া শেষ কৰি চাকৰিত মূৰটো গুজিছেহে হ'লেই নে বিয়া দিব পৰা তাৰপাছত ইটো সিটো বহুতো অৱশেষত মই মত সলালোঁ ভাবিলোঁ হালধীয়া সখিয়তী চৰাইৰ উৰাৰ দৰে সময়বোৰ বাগৰি তাইওচোন বিয়াৰ উপযুক্ত হ'ল দিনচেৰেকৰ মূৰত ল'ৰাৰ বাপেক শ্ৰীযুত আনন্দ শইকীয়া আৰু মাতৃ শ্ৰীযুতা পুষ্পা শইকীয়াৰ আমন্ত্ৰণ মৰ্মে শেৱালি যেন আদৰ সাদৰেৰে তেওঁলোকৰ চৰাঘৰ আলহী চকীত বহিলোঁগৈ দিন বাগৰিল পুমৈয়া শীতল কোমল ৰ'দৰ ফেউজালি ফালি তেওঁলোকে আমাৰ ঘৰলৈ আহি তামোল পাণ শৰাই এখন আগবঢ়ালে উদ্দেশ্য তেওঁলোকৰ একমাত্ৰ পুত্ৰ শ্ৰীমান ৰূপমলৈ আমাৰ গিৰিমল্লিকা পোৱাৰী হিচাপে বিচাৰিছে কাষতে বহি থকা দায়িত্বে মাত লগালে এইবাৰহে আয়তী হৈ উৰুলি এজলোকা দিয়া সকলোৱে কিৰিলিয়াই উঠিল আৰু কেলেণ্ডাৰত এটি শুভদিন মেৰ খাই পৰিল 5 মাৰ্চ 20 ফাগুন বিয়াৰ দিন ঠিক কৰিলোঁ গতিকে বিয়াৰ দিনাখন আমদালি কেইডাল গাঁঠি আপোনালোকৰ সকলোৰে পদধূলাৰে দিহাই বুদ্ধিৰে আমাক উদ্ধাৰ কৰিব বুলি আপোনালোকৰ সকলোৰে ওচৰত আঁঠু ল'লোঁ আকৌ কামৰ ব্যস্ততা অন্যান্য অজুহাত দেখাই বিয়ালৈ নোহোৱাকৈ কিন্তু নাথাকিব দেই অভ্যৰ্থনাৰ সময় দুপৰীয়া 12 বজাৰ পৰা প্ৰিয় বন্ধু
বিয়াৰ নিমন্ত্ৰণী পত্ৰখন শুনি আপোনালোকৰ কেনেকুৱা লাগিল ভাল পালে বুলি আশা কৰিছোঁ আৰু এই বিয়াৰ নিমন্ত্ৰণী পত্ৰখন মোলৈ পঠিয়াইছিল টিপছ অফ মৃদুল নামৰ যিটো ইউটিউব চেনেল আছে তাৰে গৰাকী মৃদুল গগৈয়ে মৃদুলদাই মোলৈ পঠিয়াইছিল আৰু এই বিয়াৰ চিঠিখন 2018 চনত মৃদুলদাৰ ভণ্টিৰ বিয়াৰ সময়ত লিখা এখন বিয়াৰ নিমন্ত্ৰণী পত্ৰ মৃদুলদাৰ দেউতাক অনিল গগৈ আৰু অবিৰনাদ্য উৰ্মি গগৈ লিখা এখন বিয়াৰ নিমন্ত্ৰণী পত্ৰ আপোনালোকে শুনি কেনেকুৱা পালে জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব কিমান আৰু বিয়াৰ একেবোৰ নিমন্ত্ৰণী পত্ৰ কেতিয়া থাকে একেই নিয়ম একেই ষ্টাইল গতিকে সময়ৰ লগত পৰিৱেশৰ লগত কিছু সাল সলনি কৰিব পৰা যায় বিয়াৰ নিমন্ত্ৰণী পত্ৰসমূহ ঠিক কেনেদৰে নিশ্চয় আপোনালোকে চিঠি দুইখনেই শুনি ভাল পালে গতিকে আপোনালোকে কমেণ্ট এটা এটা কৰি ক'বলৈ নাপাহৰিব যে চিঠি দুখন কেনেকুৱা পালে জাষ্ট এনে চিন্তাৰ খোৰাক এটা জন্মাবলৈ চিঠি দুখনৰ আভাস মই ইয়াত দিছোঁ আপোনালোকৰ বিয়াৰ চিঠিবোৰ এনেকুৱা দিনৰ হ'ব লাগিব বুলি মই ক'বলৈ যোৱা নাই কোনো কণ্ট্ৰভাৰ্চি কৰিবলৈ যোৱা নাই মই বিয়া তামোল পাণ দিও মাতিছিলোঁ আৰু চিঠি দিও মাতিছিলোঁ আৰু এনেকৈ মোৰ খুব বেছি বন্ধুবৰ্গ যিসকল খুব আপোন তেওঁবিলাকক এনেকৈ ভিডিঅ' দি মই নিমন্ত্ৰণ কৰিছিলোঁ লগতে ফোন এটা বা তেওঁক যদি মই তামোল পাণ দি মাতিছিলোঁ মই ভিডিঅ'টো দি আহিছিলোঁ তেখেতৰ হোৱাটছএপত গতিকে আপোনালোকলৈও আগবঢ়ালোঁ কিবা এটা নতুন চিন্তাৰ খোৰাক যদি আপোনালোকো জন্মায় আপোনালোকে চেষ্টা কৰি চাব পাৰে ঠিক আছে দিয়ক বেছি দীঘলীয়া নকৰোঁ আজিলৈ ইমানতে সামৰিছোঁ।